আজিৰ সমাজত আমি এটা কথা প্ৰায়ে শুনিব পাওঁ, বিশেষকৈ পিতৃ মাতৃৰ মুখত, যে মোৰ সন্তানটোৱে মোবাইল নহলে ভাতেই নাখায় বা অন্য একো কাম নকৰে। কিন্তু সেইসকল পিতৃ মাতৃৰ মোৰ এটা প্ৰশ্ন যে আপোনালোকে আপোনালোকৰ শিশুটিৰ হাতত মোবাইলটো তুলি দিয়াতকৈ এখন মূল্যৱান গ্ৰন্থ বা এখন সাধুকথাৰ কুকি কিয় তুলি দিয়া নাইকিয়া? আৰু এটা কথা যে আপোনাৰ সন্তানক ভিডিঅ' গেম বা অযথা যিবোৰ খৰচ পাতিৰ নামত পইচা খৰচ কৰি আছে তাতকৈ মাহেকত 40 টকা এটা খৰচ কৰি অসমীয়া এখন শিশু আলোচনী কিয় তুলি দিয়া নাইকিয়া? তাতকৈ আৰু এটা ডাঙৰ কথা যে এগৰাকী মাতৃ বা পিতৃয়ে সন্তানৰ সৈতে একেলগে মোবাইলত গেম খেলা বা বিভিন্ন ভিডিঅ' চোৱাতকৈ ছ'চিয়েল মিডিয়াত এখন যদি গ্ৰন্থ দুই সমানে পঢ়ে, তেওঁকো পঢ়িবলৈ দিয়ে আপুনিও পঢ়ে, তেতিয়াহ'লে জানো আপোনাৰ সন্তানটোৱে পঢ়াৰ প্ৰতি আগ্ৰহী নহ'ব। সেয়ে মোৰ অনুৰোধ, আপোনালোকে সন্তানক মোবাইলৰ পৰা কিছু দূৰ বিৰত ৰাখি ঠিক অসমীয়া বিভিন্ন গ্ৰন্থ, মাহেকীয়া আলোচনী, সাধুকথাৰ পুথিৰ প্ৰতি আপোনাৰ সন্তানক আগ্ৰহী কৰি তোলক। আপোনাৰ এখোজ পিতৃ মাতৃৰ চেষ্টাৰেই হয়তো আমাৰ সমাজখনৰ বাবে এটা নতুন দিশ কঢ়িয়াই লৈ আহিব।